ৱেলকাম টু মাই ইউটিউব চেনেল সন্মনিজ ব্লগ। আৰু আজি মামাহঁতৰ ঘৰত আহিলোঁ। মামাহঁতৰ যিহেতু মনসা পূজা আছে, সেইদিনা আমি ঢোল ফোল আৰু বৰকাহ লৈ আমাৰ পূজাস্থলীত উপস্থিত হ'লোঁ। আৰু এইপিনে আমি পানী তুলিবলৈ যাব ওলাইছোঁ। আৰু সকলোৱে এনেকৈ আমি হাতত লৈ পানী তুলিব যাম ৰাজহুৱা মন্দিৰ, ৰাজহুৱা পুখুৰীত। আৰু এয়াই হৈছে পেশকুচি গাঁৱৰ শ্ৰী শ্ৰী ভট্টদেৱ সত্ৰ। আৰু এই নামঘৰটো স্থাপন কৰা হৈছে 1628 চনত। ভাবক কিমান পুৰণি নামঘৰ হয় এইটো। আৰু ইয়াত ভট্টদেৱৰ মৃত্যুৰ তিথিত ইয়াত 7-দিনীয়াকৈ সভা উদযাপন কৰা হয়। আৰু বহুত দূৰ দূৰণিৰ পৰা ইয়াৰ মানুহ আহে আৰু হাজাৰ হাজাৰ ভক্ত এই সত্ৰখনত আহি ইয়াত আনন্দ ভোগ কৰে। এই সত্ৰখনত সভা পুহ মাঘ মাহৰ ভিতৰতে হয়। আৰু এইপিনে নামঘৰত ভকতসকলে প্ৰতিদিনে ইয়াত নাম কীৰ্তন কৰে। আৰু আপোনালোকে আহিব পাৰে ইয়াত। আৰু এয়াই হৈছে নামঘৰৰ পুখুৰী। আৰু এই পুখুৰীটো বহুত পুৰণি পুখুৰী হয়। ইয়াত মাছ আছে বহু ধৰণৰ আৰু এই কাছ মাছো পোৱা যায় ইয়াত। আৰু যিবিলাক মাছ ডাঙৰ হয় এইবিলাক মাছ কোনো ৰাইজে মাছটো নাখায়, ইয়াতে ডাঙৰ হয়। আৰু কেতিয়াবা যদি মৃত্যু হয় এইটো মাছ পেলাই দিয়ে পুখুৰীৰ পৰা আনি কিনে। আৰু আমি এতিয়া মনসা পূজাৰ পানী তুলি আছোঁ ইয়াত। এয়া দেখিছে আপোনালোকে সঁচাকৈ এই নামঘৰটোত আহি খুব ভাল লাগিছে। নামঘৰটো আপোনালোকক মই ভালদৰে দেখুৱাব পৰা নাই যিহেতু ময়ো পানী তুলিব আহিছোঁ পূজাৰ বাবে। যিখিনি বাৰু আপোনালোকক দেখুৱাইছোঁ। আৰু এইপিনে আমিও পানী তুলি তুলি আমাৰ গন্তব্যস্থানলৈ আমি আহি আছোঁ ঘৰৰ পিনে। আহকচোন অলপ পূজা পালি চাওঁ।